Good morning, everyone. Welcome back to a very important session at Lens IAS. আজি আমি চিভিল সার্ভিস পরীক্ষাত যি 9টা সাবজেক্ট থাকে সেই সাবজেক্ট কেইটাৰ মানে কম্পাৰেটিভ ইম্পৰ্টেন্স, কম্পাৰেটিভ লেন্থ আৰু কম্পাৰেটিভ ইউটিলিটি এই গোটেইখিনি এছপেক্টে আমি কভাৰ কৰিম। যে আমি মানে যিটো চবেই কয় যে স্মাৰ্ট ৱৰ্কৰ কথা কয়, নকয়? Everybody talks about smart work, but what is smart work? We need to some কলে নহব, কিছুমান বস্তু আমাৰ আইডিয়া থাকিব লাগিব। এতিয়া স্মাৰ্ট ৱৰ্ক এটা এছপেক্ট অফ স্মাৰ্ট ৱৰ্ক এইটো হয় যে চিলেবাছটো প্ৰপাৰলি এনালাইজ কৰা আৰু পৰীক্ষাত তাৰ ইউটিলিটি কেনেকুৱা সেইটো বুজি পোৱা। মানে কি হয়, সব কুৱেশ্যনৰ মাৰ্কছৰ ইউনিফৰ্মিটি আছে। প্ৰিলিমছতো 2 মাৰ্ককে আছে আৰু মেইনছতো তেনেকে 10 মাৰ্কছ আৰু 15 মাৰ্কৰ কুৱেশ্যন আহে। বাট গোটেই চিলেবাছটোৰ সমান ইম্পৰ্টেঞ্চ নাই, সেইটো বুজি পোৱাটো বহুত দৰকাৰ যোনে নেক্সট আগন্তুক পৰীক্ষালৈ প্ৰিপাৰেশ্যন কৰি আছে। সো কি হয়, মানে আমাৰ দেখা যায় জেনেৰেলি এতিয়া ধৰক হিষ্ট্ৰী টাইপ সাবজেক্ট এটা যেটো চাবলৈ গ'লে বহুত ভাষ্ট হয়। এনচিয়েন্ট ইণ্ডিয়া যদি আপুনি পঢ়া আৰম্ভ কৰে তেতিয়াহ'লে ধৰক বহুতখিনি সময় লাগি যায় আপোনাৰ, ৰাইট ফ্ৰম পেলিঅলিথিক, মেছলিথিক, নিঅলিথিক টাইমছৰ পৰা আৰম্ভ কৰি হাৰাপ্পা চিভিলাইজেশ্যন বা বেদিক টাইমছ, তাৰ পৰা মৰিয়ান, প্ৰি মৰিয়ান যিখিনি ছেকেণ্ড আৰবানাইজেশ্যনৰ পিৰিয়ডটো, তাৰপৰা মৰিয়া, তাৰ পৰা মানে এই যিখিনি ইণ্ডো গ্ৰীক পিৰিয়ডটো, এনেকে মানে আমি আপ টিল 7th century এডি মিডিয়েভেল আৰম্ভ কৰালৈকে মানে এনচিয়েন্ট ইণ্ডিয়া পঢ়োতে আমাৰ বহুতখিনি সময় গুচি যায় আৰু তাৰ উপৰি সেইখিনি কনচলিডেট কৰিব লাগিব, প্ৰপাৰলি এনচাৰ কৰিব লাগিব। চ' মানে এটা বিৰাট ফাষ্ট এক্সাৰচাইজ এটা হয়। ন' ডাউট ইট ইজ ভেৰি এচেঞ্চিয়েল, বাট আমি দেখা পাওঁ এই জাৰ্ণিটোত মানে গোটেইটো যদি হলিষ্টিকেলি চাওঁ তেতিয়াহ'লে চিলেবাছৰ লেন্থ আৰু যিটো আপুনি এফৰ্ট দিব লাগিব, এইটো চিলেবাছ প্লাছ এফৰ্ট, এইটো আৰু ইয়াৰ একচুৱেল ইউটিলিটি বা যিটোক আমি কওঁ কষ্ট বেনিফিট এনালাইচিছ, আমি কিবা এটা বস্তুত কিমান ইনভেষ্ট কৰি আছো আৰু তাৰ পৰা আমাৰ একচুৱেল পৰীক্ষাত লাভ কিমান হৈ আছে, এইটো জনাটো বহুত দৰকাৰী। নহলে কি হ'ব, হয়তো দুটা এটা সাবজেক্ট আপুনি পঢ়িব কিন্তু কিছুমান এনেকুৱা লো হেংগিং ফ্ৰুট থাকে ন। লো হেংগিং ফ্ৰুট শব্দটো শুনিছেনে চাগে আপোনালোকে? যে এজোপা গছত যিখিনি তলৰ ফলখিনি আছে আমি সেইখিনিতো ছিঙি লওঁ একদম এলিট, একদম ওপৰৰ একদম ধুনীয়া ফলটো লোৱাৰ আগতে। চ' তলৰ যিখিনি আমি ঘপককে ধৰিব পাৰো সেইখিনিতো আমি লৈ লওঁ। চ' সেইখিনি মিছ কৰিব নালাগে, একদম টপৰ মানে আটাইতকে দেখিবলৈ ধুনীয়া লগা আঁতৰৰ পৰা যিটো ফল সেইটো ল'বলৈ যাওঁতে। চ' যিখিনি লো হেংগিং ফ্ৰুট এই চিলেবাছটোৰ, সেইখিনি আমি মানে যিমান পাৰি সোনকালে ফিনিছ কৰিব লাগে আৰু ৰিভাইজ কৰিব লাগে। এতিয়া গোয়িং ফাৰ্ডাৰ ইনটু ডিটেইলছ, চ' হিষ্ট্ৰীৰ আমি এইকেইটা আমাৰ বেচিকেলি আমি এইকেইটা চিলেবাছে পঢ়িব লাগে সাবজেক্ট: হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফি, এনভাইৰনমেণ্ট, ইকনমি, সায়েন্স এণ্ড টেক, বা জেনেৰেল সায়েন্সো আছে, তাতে কিছুমান এছপেক্ট আহে। অসমৰ বিষয়ে, আৰু অসম বুলি ক'লে অসমৰ গোটেইখিনি বস্তু, যে অসমৰ ইকনমি, অসমৰ এনভাইৰনমেণ্ট, অসমৰ জিঅ'গ্ৰাফি, অসমৰ পলিটি, অসমৰ হিষ্ট্ৰী, অসমৰ কাৰেণ্ট এফেয়াৰ্ছ, গোটেইখিনি বস্তু আহি যাব। কিন্তু ষ্টিল আমি যদি চাওঁ, এটা বাৰ ডায়েগ্ৰাম বনাইছো, সেইটো হিচাপত আপোনালোকে এইটোৰ এছেছমেণ্টটো গম পাব। আমি ইণ্ডিভিজুৱেলি আহিম। তাৰ পৰা আমাৰ এপ্টিটিউড, এইটো বহুত এচেঞ্চিয়েল পেপাৰ হয়, কাৰণ ন' ডাউট এইখন পেপাৰৰ যিখন জেনেৰেল সায়েন্স পেপাৰ 2 অফ প্ৰিলিমছ, সেইখনৰ ৰোলটো কি যে সেইখনত যদি আপুনি পাছ কৰিব নোৱাৰে দেন ইউ আৰ নট এলিজিবল ফৰ দ্য নেক্সট ষ্টেপ, ইভেন দো আপোনাৰ CS পেপাৰ 1 ভাল হয়। চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট। এগেইন ইট ইজ ভেৰি ৰিলেটিভ, সকলোৰে কাৰণে এইটো ইমান ইম্পৰ্টেণ্ট পেপাৰ হৈ নাথাকে। কোনোবা যদি বহুত বেছি কমফৰ্টেবল হয় এইবিলাক মানে এপ্টিটিউড লৈ, মেথামেটিক্স লৈ বা ইংলিছ বা ৰিজনিং লৈ পেলাই, দেন দে কেন পুট ইন লেচাৰ এফৰ্ট। বাট কোনোবা যদি নহয়, কাৰোবাৰ যদি ইছ্যুজ আছে, দেন দে হেভ টু ৱৰ্ক অন ইট উইথ এ প্ৰপাৰ প্লেন এণ্ড ষ্ট্ৰেটেজি। তাৰপিছত কাৰেণ্ট এফেয়াৰ্ছো এগেইন মই লাষ্ট ক্লাছতো কৈছো, যিটো আমি ডিছপ্ৰপৰ্চনেট এমাউণ্ট অফ টাইম ইনভেষ্ট কৰো কাৰেণ্ট এফেয়াৰ্ছত। আমি ডেইলি পেপাৰ পঢ়াটো খুব ভাল কথা, কিন্তু ডেইলি আপুনি 4-5 ঘণ্টা দিয়াটো কোনো যুক্তি নাই, কাৰণ সেইটো একচুৱেলি আপুনি ৰিভাইজ কৰিব নোৱাৰিব আৰু একদম পৰীক্ষাত, মেইন পৰীক্ষালে আপোনাৰ সেইটো একো ৰিকলো কৰিব নোৱাৰিব। চ' এনেকুৱা বস্তুৱে পঢ়ক। মই আগতেও আকৌ এবাৰ, দিছ উইল বি এ ৰিপিটিশ্যন, বাট ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ফেক্ট, that is why I am repeating it. Study only those things which you can revise.
at least couple of times or 3-4 times ৰিভাইজ কৰিব পৰা হলেহে সেইটো বস্তু পঢ়িব সো যাতে আপুনি কনসলিডেটেড বস্তু এটা পঢ়ে যাতে আপোনাৰ ক্লিয়াৰ আইডিয়া থাকে আপুনি 10টা কথাই গম পাওক কিন্তু সেইকেইটাৰ ওপৰত ভালকে জানক যাতে কিবা এটা কোৱেশ্চনো যদি আহি যায় দেন ইউ কেন হ্যান্ডেল ইট আদাৰ দেন স্প্ৰেডিং ইউৰ নেট টু ওয়াইড এন্ড বিং ডাইলুটেড ইন অল দ্য সাবজেক্টস এটুটকে বেছি বেটাৰ হ'ব কি একদম আপুনি জাল এখন ডাঙৰকে মাৰি পেলাই মানে সৰু সৰু মাছ যি পাইছে হেতু লোৱাতকে একদম ভালকে আপুনি এটা জায়গাত ৰৈ বৰকি লৈ মানে ভাল মাছ এটা লোৱাটো বেছি ভাল হ'ব হয় না ভাল মাছ কেইটামান উঠোৱাটো সো বেছি স্প্ৰেড নকৰিব আপোনাৰ এনাৰ্জি আৰু আপোনাৰ এফৰ্ট ডাইলুট হৈ যাব কনসেন্ট্ৰেটেড এফৰ্ট বহুত দৰকাৰী হয় এই পৰীক্ষাটো ক্লিয়াৰ কৰা we need concentrated effort এতিয়া আমাৰ সিলেবাসটোত হিষ্ট্ৰীৰ ওয়েটেজটো বহুত বেছি হয় একচুয়ালি ইয়াতকেও ওখ কৰি দিব পাৰি কাৰণ ইয়াত যদি আমি আৰ্ট এন্ড কালচাৰৰ এলিমেন্টটো ইনক্লুড কৰি দিও কাৰণ আৰ্ট এন্ড কালচাৰ মই নেভাবো এটো বেলেগকে চাব লাগে হিষ্ট্ৰীৰ পৰা কাৰণ this is an extension of what you study in your ancient and medieval India in fact to some extent modern India ৰো কিছুমান aspects আছে যেনেকে ধৰক আপুনি অবনীন্দ্ৰনাথ টেগোৰৰ পেইন্টিংস কক ৰাজা ৰবি বৰ্মাৰ পেইন্টিংসৰ কথা কক এইবিলাকটো মডাৰ্ন ইণ্ডিয়াৰ লগতে ৰেলেভেন্ট আছে ন্যাশনাল মুভমেন্টৰ লগত ৰেলেভেন্ট আছে স্বদেশী মুভমেন্টৰ সময়ত আমাৰ যেনেকে কিছুমান এটা কালচাৰেল ৰিভলিউশন হৈছিল বেংগলত ঠিক তেনেকে সোশিও ইকোনমিক ৰিফৰ্মছ মুভমেন্টৰ সময়টো মানে 19th century বেংগলত যিবিলাক ডেভেলপমেন্ট হৈছিল সো এনেকুৱা কিছুমান আমি হিষ্ট্ৰীৰ লগত একেলগে কোঅৰ্ডিনেটেড উইথ এটা সিনক্ৰনাইজড উইথ আমি পঢ়িব পাৰো আৰ্ট এন্ড কালচাৰ এলিমেন্টস খিনি কিন্তু এটু কথা ঠিক যে হিষ্ট্ৰী উইল টেক এ ভেৰি হিউজ এমাউন্ট অফ ইউৰ টাইম সো বাট ইটস ইউটিলিটি পৰীক্ষাত একচুয়ালি যিমানটো লাগিব হেতু সিমানটো নহয় যিমান আপুনি টাইম দিব বাট ষ্টিল ইউ হেভ টু স্পেশালি আমি ইয়াতে যদি মডাৰ্ন ইণ্ডিয়াৰ পাৰ্টটো কওঁ মডাৰ্ন ইণ্ডিয়া ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু মডাৰ্ন ইণ্ডিয়াত আপুনি প্ৰপৰচনেটলি এনচিয়েন্ট আৰু মেডিয়েভেলতকৈ কম সময় লাগে কিন্তু মডাৰ্ন ইণ্ডিয়াত আপোনাৰ ৰিৱাৰ্ডটো বেছি কাৰণ কোৱেশ্চনছ থাকিবই আৰু মাল্টিপল এংগলছত থাকিব আপোনাৰ মডাৰ্ন ইণ্ডিয়া পঢ়িলে আপোনাৰ হেতু পলিটিটো বহুত ক্ষেত্ৰত সহায় হৈ যাব পলিটিৰ যিখিনি কনস্টিটিউশনাল ডেভেলপমেন্টৰ ফেজটো বা মানে ৰাইটস ৰিলেটেড যিবিলাক আমাৰ ইট ওয়াজ এ সিভিল ৰাইট মুভমেন্ট হয় না মডাৰ্ন আমাৰ যেটো ফ্ৰীডম মুভমেন্ট that was a civil rights যেটো মানুহৰ মানে এজ এ সিভিলিয়ান যিখিনি অধিকাৰ হ'ব লাগে সেই অধিকাৰখিনিৰ কাৰণে এটা যুদ্ধ আছিল so there is a synchronized or there is a symphony between polity and modern Indian history so সেই aspect খিনিও চাব but I will suggest at this point do not focus too much in ancient and medieval India that will take disproportionate amount of time and the rewards will be too few but yeah কোনবাই যদি strong hoy ba already invest korise then you can revise all those things and be in a good state but right now it is not the time to pick up an ancient India book says R.S. Sharma বা সতীশ চন্দ্ৰ টাইপ বুক এখন কিতাপ উঠালে তিনিমাহ পৰীক্ষালে আছে তাৰ এতিয়া আপোনাৰ হেতু ৰিৱাৰ্ডটো ইমান নব কাৰণ কিতাপখন পঢ়ি বুজি পাই কনসলিডেট কৰি বহুত টাইম লাগি যাব কিন্তু আপুনি যদি পলিটি চাই পলিটি ইজ এ ভেৰি ডাইনামিক সাবজেক্ট কারেন্ট এফেয়ার্সতো বহুত বস্তু রিলেটেড আছে কারেন্টৰ ডেভেলপমেন্টস বিলাকো আছে আৰু পলিটি আপুনি এভয়েড কৰিব নোৱাৰে আপুনি যি ষ্টেজতে নাই কিয় উইদাউট এ প্ৰপাৰ কমান্ড ইন পলিটি ইউ ক্যানট ক্লিয়াৰ সিভিল সার্ভিসেস হিষ্ট্ৰীৰ কোৱেশ্চন হয়তো যদি 20টা কোৱেশ্চন আহে হয়তো কোনোবাই 10টা কোৱেশ্চন ক্লিয়াৰ কৰিও পাই যায় ক্লিয়াৰ কৰা গুড চান্স থাকে বাট পলিটিত যদি আপোনাৰ 20-25 কোৱেশ্চনৰ ভিতৰত যদি আপোনাৰ 25টা আহিলে তাৰ ভিতৰত যদি আপোনাৰ 20টা কাৰেক্ট নহয় তেতিয়া হলে আপোনাৰ কম্পিটিশনৰ পৰা আপোনাৰ বহুত বেছি আপুনি পিছ পৰি যাব কাৰণ পলিটিত যাৰ সিলেকশন হয় তেওঁ পলিটিত ভাল হয় মানে they do well in polity so পলিটিৰ ৰিৱাৰ্ডটো বেছি so you have to invest more time in polity compared to say ancient and medieval India ঠিক আছে আৰু হেতু proportionately your reward is also or utility in the exam both in prelims as well as mains is more again paper 2 and 3 দুইটাতে পলিটিৰ বস্তু আছে পেপাৰ 5 তো আছে আমাৰ এথিক্সৰ পেপাৰখনতো পলিটিৰ বহুত বস্তু আমি মানে ইউজ কৰিব পাৰো সো হেতু কাৰণে পলিটিৰ ওপৰত কমান্ডটো ইজ নন নেগোশিয়েবল দেন মই পলিটিৰ পিছত এই দুটা সাবজেক্টতকে আগতে ইকোনমিৰ কথা কম এগেইন ইকোনমি ইজ ভেৰি ইম্পৰ্টেন্ট both for prelims as well as mains আৰু ইয়াতে সিলেবাসটো যিমানটো হয়
নো ডাউট কনচেপচুৱেল ক্লেৰিটি আহিবলৈ অকণমান টাইম লাগে, বাট চিলেবাছ ইমানো বেছি ডাঙৰ মেক্ৰ' বা মাইক্ৰ' সিমান ডিটেইলছত আমি জানিব নালাগে। আমাৰ মেইনলি কোনবিলাক এৰিয়াত ফ'কাছ কৰিব লাগে, আমাৰ যিটো গভমেণ্টৰ মনিটাৰী পলিচি, ফিস্কেল পলিচি আৰু RBI মনিটাৰী পলিচি, তাৰ পৰা জেনেৰেল মেক্ৰ' ইকনমিক টাৰ্মছ বিলাক যিবিলাক আছে, নেশ্যনেল ইনকাম চেপ্টাৰটো, টেক্সেশ্যন চেপ্টাৰটো, এনেকুৱা আপুনি যদি 6-7টা চেপ্টাৰৰ ওপৰত যদি আপোনাৰ প্ৰপাৰ কামাণ্ড আহে, ফৰেইন ট্ৰেডৰ চেপ্টাৰটো ইম্পৰ্টেণ্ট হয়, শ্বেয়াৰ মাৰ্কেটটো এইবাৰ ইম্পৰ্টেণ্ট হয়। মই যোৱাকালি কৈছিলো আপোনালোক শৰ্ট চেলিঙৰ কথা ইণ্ডিয়ান মাৰ্কেট, চ' ডেট ৱে ইট বিকামছ ইম্পৰ্টেণ্ট। চ' ইকনমিও চিলেক্টেডলি আপুনি যদি কনচেপ্টটো ক্লিয়াৰ কৰিব পাৰে, দেন ইট উইল টেক ভেৰি মাছ লেছ টাইম। চে আপুনি 5 to 10 days যদি ইনভেষ্ট কৰে প্ৰপাৰলি, দেন ইউ উইল হেভ এ গুড কমাণ্ড অন ইকনমি, provided you understand the concepts properly. আৰু পৰীক্ষাত ইউটিলিটিটো ইয়াৰ বহুত বেছি, ইউটিলিটিটো বহুত বেছি। প্ৰিলিমিনাৰীটো ডাইৰেক্ট কুৱেশ্যনছ আহে, চিম্পল কুৱেশ্যনছ আহে, আপুনি ডাইৰেক্ট কনচেপ্টটো যদি বুজি পাইছে। চে ফৰ এক্সাম্পল আপোনাক যদি কয় যে ৰিজাৰ্ভ বেংকে যদি ৰেপো ৰেটটো কমাই দিয়ে, তেতিয়াহ'লে বজাৰত মানুহে লোন পোৱাটো ইজি হ'ব নে টান হ'ব, এনেকুৱা টাইপকে সোধে। চ' ডেফিনেটলি ইজি হ'ব ৰেপো ৰেটটো কমাই দিলে। সেই কনচেপ্টটো যে ৰেপো ৰেটৰ মিনিংটো কি, ৰিজাৰ্ভ বেংকে ৰেপো ৰেটটো বঢ়োৱা সময়ে পইচাৰ ফ্ল'টো কেনেকে কৰে, কণ্ট্ৰল কৰে বা ইম্পেক্ট কৰে, সেই বস্তুটো যদি আপুনি এবাৰ বুজি পায়, তেতিয়াহ'লে এইটো ইট ইজ লাইক মেথমেটিক্স। মানে আপুনি এটা ফ্ল'ত এবাৰ বুজি পালে সেইটো আৰু আপুনি নাপাহৰে। ইউ কেন মানে ডিডিউচ দ্য এনচাৰ্ছ, আপুনি মনত ৰাখিবও নালাগে, আপুনি লজিকেলি ভাবিলেও এনচাৰটো ওলাই যায়। এইটো হ'ব, ইনফ্লেশ্যন হ'লে RBI কি কৰিব, ইনফ্লেশ্যন হোৱা মানে there is more money in the market, so RBI will try to suck money out of the market. So what will RBI do? RBI will say increase the repo rate, or say CRR SLR বঢ়াই দিব। এইবিলাক CRR SLR repo rate এইবিলাক টেকনিকেল টাৰ্মছ, এবাৰ বুজি পালে কিন্তু দিছ ইজ কোৱাইট কমফৰ্টেবল। চ' মই সেইটো কাৰণে কৈছো ইকনমিত আপুনি টাইম দিব লাগে, বিকজ ৰিৱাৰ্ড ইজ মোৰ, ঠিক আছে। Similarly, geography and environment, again, syllabus is relatively lesser than say economy or আমাৰ পলিটি বা হিষ্ট্ৰীত কেও, হয় না? যে মেইন কিছুমান জিঅ'গ্ৰাফিকেল ফেনমেনা বিলাক আমি ভালকে জানিব লাগে। ফৰ এক্সাম্পল চইল, বা এতিয়া ধৰক জাপানত আৰ্থকুৱেকটো হ'ল, আৰ্থকুৱেক বিকামছ ইম্পৰ্টেণ্ট। চ' টাইপছ অফ আৰ্থকুৱেক, কেনেকে আৰ্থকুৱেক হয়, আৰ্থকুৱেক প্ৰোন জোনছ কি বিলাক, কোনবিলাক হয়, there is this Pacific ring of fire, এইটো নিউজত এতিয়া আকৌ আহিছে, Pacific ring of fire, এইটো কি হয়? চ' এইবিলাক বস্তু আমি উইথ দ্য হেল্প অফ মেপ আমি শিকিব পাৰো, ইমান বেছি সময় নালাগে। আমাৰ চিলেবাছটো কম্পেৰিটিভলি এইবিলাকতকে কম, আৰু that is how you can manage the subject of geography and environment. আজি এতিয়াতো because we are living in the age of climate change, so any question paper on any competitive exam cannot have or cannot not have environment questions. Environmental question থাকিবই, so it can come from any angle. Say human anthropogenic causes বিলাকৰ কথা সুধিব পাৰে, বা বাকি impact of climate change ৰ কথা সুধিব পাৰে। So environment becomes very important, মানে ফুড চেইন এইবিলাক গোটেইখিনি কথাই, বাট ইয়াত বহুতখিনি জিঅ'গ্ৰাফিৰ লগত অভাৰলেপ আছে। চ' ৰিলেটিভলি আপুনি সেনেকে মিলাই পঢ়িব পাৰে। আৰু এই এনভাইৰনমেন্টৰ পেপাৰখন ভাল হলে আপোনাৰ মেইনছত, প্ৰিলিমিনাৰীটো ডাইৰেক্ট কুৱেশ্যন পাবই, মেইনছত আপোনাৰ এছে পেপাৰত সুবিধা হ'ব, কাৰণ যিকোনো এছে লিখোতে আপোনাৰ এনভাইৰনমেন্টৰ এংগেলটো দিয়াটো বাঞ্ছনীয় হয় আজিকালি। আৰু জিঅ'গ্ৰাফিৰো ডিৰেক্টলি কিছুমান এনভাইৰনমেন্ট ৰিলেটেড কুৱেশ্যনে আহি যাব পাৰে, চে আপোনাৰ জিঅ'গ্ৰাফিকেল ফেনমেনা লাইক চে লেণ্ডশ্লাইড, এইবিলাকৰ অবভিয়াছলি এনভাইৰনমেন্ট ইম্পেক্ট আছে। তাৰপিছত আপোনাৰ পেপাৰ 3 ডিজাষ্টাৰ আছে, দেট ইজ অলছ' ডিৰেক্টলি ৰিলেটেড টু এনভাইৰনমেন্ট। এইবছৰ আমি APSC টু কুৱেশ্যনছ কিছুমান দেখিছিলো ডিজাষ্টাৰ ৰিলেটেড, যিবিলাক আমি এনভাইৰনমেন্ট পঢ়িলে ভালকে বুজি পাওঁ সেইবিলাক। আৰু অবভিয়াছলি এথিক্সতো আপোনাৰ এনভাইৰনমেন্টৰ ৰিলেটেড কুৱেশ্যন, এনভাইৰনমেন্টেল এথিক্সৰ কথা আহে। দ্য ফেক্ট ডেট উই শুড নট have a anthropogenic world view, য'ত আমি অকল হিউমেন এট দ্য চেণ্টাৰ বুলি ভাবি পেলাই পলিচি কৰিলে নহ'ব, আমি পৃথিৱীখনক এট দ্য চেণ্টাৰ হিচাপে কৰিব লাগিব। আমি জীৱ জন্তু বিলাককো আমি উই হেভ টু টেক দেম ইন টু একাউণ্ট হুৱাইল মেকিং পলিচিজ। চ' এই কনচাৰ্ণ বিলাক, এথিকেল কনচাৰ্ণ বিলাকো এনভাইৰনমেন্টৰ ৰিলেটেড ইম্পৰ্টেণ্ট হয়। আৰু
অবভিয়াছলি ইণ্টাৰভিউটো এনভাইৰনমেণ্টৰ কথা আজিকালি সোধে, মেন এনিমেল কনফ্লিক্টৰ কথা সুধিছে বা জেনেৰেল গ্লোবেল ৱাৰ্মিঙৰ কথা সুধিব পাৰে। এনভাইৰনমেণ্ট ইজ অলৱেজ এ হট টপিক, চ' ইউ কেন নট এভইড, এণ্ড তাতে যদি আপুনি প্ৰপাৰ টাইম ইনভেষ্ট কৰে, ইয়ৰ ৰিৱাৰ্ড উইল বি মোৰ। ঠিক আছে, তাৰপিছত আপোনাৰ আহিলে চায়েন্স এণ্ড টেক। এতিয়া জেনেৰেল চায়েন্সৰ যিবিলাক কুৱেশ্যন আহিব, ইট ইজ নট চামথিং এনেকুৱাকে নিদিয়ে যাতে চায়েন্সৰ বেকগ্ৰাউণ্ডৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা পাৰ্টিকুলাৰ এডভান্টেজ হৈ যায়। তেওঁলোকে এনেকে দিব কুৱেশ্যনটো যাতে যিকোনো বেকগ্ৰাউণ্ডৰ মানুহে টেকেল কৰিব পাৰিব। এতিয়া চে ফৰ এক্সাম্পল টাইপছ অফ ভেকচিন, এতিয়া কভিড অহাৰ লগে লগে যিখিনি ভেকচিনৰ ওপৰত এনালাইচিছ হ'ল, চ' আমাৰ ভেক্টৰ বৰ্ণ ভেকচিন যিবিলাক আছে, ভেক্টৰ বেছড বা DNA বেছড ভেকচিন আছে, এইবিলাক কাইণ্ড অফ জেনেৰেল নলেজ টাইপ হৈ গৈছে, যে আপুনি তাত টেকনিকেল এলিমেণ্টটো শিকিব লাগিব, যে কিয় ভেক্টৰ এটা লাগে, কিবা এটা এণ্টিবডি এটা বা মানে এটা ভেকচিন এটা আমি ডেলিভাৰ কৰিবৰ কাৰণে তাৰ ইউটিলিটিটো কি, বা ডেঞ্জাৰ্ছ কি হয়, বা কেনেকুৱা, এই বস্তুবিলাক আমি বেচিক লেভেল অফ চায়েন্স জানিব লাগিব। ঠিক তেনেকে ধৰক ছেমি কণ্ডাক্টৰ ৰিলেটেড বস্তুবিলাক আজিকালি নিউজত আছে, বেটাৰী টেকনলজি ৰিলেটেড বস্তুবিলাক নিউজত আছে, বিকজ উই আৰ টকিং এবাউট vehicles or electricity as an alternative fuel, which is supposed to be less energy, you can say less harmful to the environment. So এনেকুৱা ক্ষেত্ৰত যিখিনি বেচিক চায়েন্সৰ কথা মানে নিউজত থকা, ইয়াত চায়েন্স এণ্ড টেক এনেকুৱা নাহে যে আপোনাক মানে নিউটনৰ ল কি হয় বা এনেকুৱা সুধিব নাহে, যিখিনি বস্তু প্ৰমিনেণ্টলি নিউজত আছে চায়েন্স ৰিলেটেড এছপেক্টছ, চ' সেই বস্তুবিলাকহে আপোনালোকক সুধিব পাৰে। ইয়াতে কিছুমান ডিফেন্স টেকনলজিৰ কথাও সুধিব পাৰে, মিছাইল চিছাইলৰ কথা সুধিব পাৰে যদি নিউজত আছে। চ' ইয়াত কি হয়, এগেইন আপুনি যদি কাৰেণ্ট এফেয়াৰ্ছত থকা বস্তুখিনিয়ে উইথ বেকগ্ৰাউণ্ড, AI CI বস্তুবিলাকো অকণমান চাই লয়, ইয়াতো এগেইন ৰিৱাৰ্ড ইজ মোৰ দেন দ্য লেন্থ। আপুনি সিমান বেছিও পঢ়িব নালাগে, আপুনি যদি কনচলিডেটেড ৱেত এটা বস্তুটো পাই যায়, হাৰ্ডলি 2-3 days 4 days আপুনি যদি ইনভেষ্ট কৰে প্ৰপাৰলি, দেন আপোনাৰ হাতত চাফিচিয়েণ্ট মানে আৰ্চেনেল থাকিব পৰীক্ষা কুৱেশ্যনছ হেণ্ডেল কৰাৰ কাৰণে। ঠিক আছে, তাৰপিছত আপোনাৰ আহি গ'ল অসম। অসম যদিও এনেকুৱা লাগে যে অসমত হিষ্ট্ৰীৰ কথা পঢ়িব লাগিব, পলিটি, ইকনমি, এনভাইৰনমেণ্ট এইবিলাকো, বাট ষ্টিল অসমৰ দ্য নেচাৰ অফ কুৱেশ্যনছ দেট আৰ বিন আস্কড, এইটোৰ স্কোপটো সিমান বেছি ৱাইড ৰখা নাই। চ' কিছুমান ৰিপিটেড থিমছ কিছুমান আছে, মাহুম হিষ্ট্ৰীৰ ওপৰত কুৱেশ্যনছ আহে, আমাৰ ছ'চিঅ' ইকনমিক চেলেঞ্জেছ বিলাকৰ ওপৰত কুৱেশ্যনছ আহে। চ' আমি যদি অকণমান স্মাৰ্ট ৱৰ্ক কৰোঁ, প্ৰপাৰলি আইডেণ্টিফাই কৰি লওঁ সেইবিলাক এৰিয়াজ যিবিলাকৰ ওপৰত কুৱেশ্যনছ ৰিপিট হয়, দেন আমাৰ কামটো যথেষ্ট ইজি হৈ যায়। চ' সেইটো হিচাপতো অসমত আপোনাৰ চিলেবাছৰ ৱেটেজটো সিমান বেছি নহয়, আৰু ইয়াত ইনভেষ্ট কৰিলে আপোনাৰ পৰীক্ষাত ইউটিলিটিটো বহুত বেছি। আৰু এপ্টিটিউডটো এগেইন ইট ইজ এ ভেৰি ৰিলেটিভ থিং। এপ্টিটিউডত আপুনি ইনভেষ্ট কৰিব লাগিব, যদি ডিপেণ্ডিং অন ৱেৰ ইউ আৰ এট দিছ মুমেণ্ট। বাট এগেইন আই উইল চে কি আপুনি এতিয়াৰ পৰা যদি পৰীক্ষালৈ 6 মাহ আছে, ইমান বেছিও এতিয়া কৰি থাকিব নালাগে। পৰীক্ষাৰ আগত আপুনি যদি 10-15খন পেপাৰো কৰি ল'ব পাৰে প্ৰিভিয়াছ ইয়াৰ, UPSC-টো অহা কাৰণ এতিয়াতো UPSC APSC-ৰ পেটাৰ্ণটো একেই হয়। UPSC-ত যিটো টাইপত CSET পেপাৰ আহিছিল সেনেকুৱা টাইপৰ হ'বলৈ গৈ আছে। ধৰক 11 চনৰ পৰা UPSC-ত আছে এপ্টিটিউড। চ' 11 চনৰ পৰা যদি প্ৰেক্টিচ কৰে, সেই হিচাপত যদি আপোনাৰ 80টা কুৱেশ্যনৰ ভিতৰত আমি যিটো মেথমেটিকেলি চাবলৈ গ'লে 27টা কাৰেক্ট হ'লে হৈ যায়, কিন্তু আপুনি যদি 40-45টাও এটেম্প্ট কৰিব পাৰে, কাৰণ CSET-ত কি হয়, আপুনি যদি কৰে আৰু ভুল হোৱাৰ সম্ভাৱনা কম থাকে ইংলিছৰ বাহিৰে বাকীবিলাক, কাৰণ অংকটো ওলালেতো আৰু সেইটো ভুল জেনেৰেলি নহয় আনলেছ আপুনি ব্লাইণ্ড গেছ কৰিছে। চ' 40-45 যদি আপুনি ভালকে কৰিব পাৰে, দেন আপোনাৰ এইটো প্ৰব্লেম নহয়। তাৰ ওপৰত কৰিলেতো ইট ইজ দেট ইজ লাইক নাথিং কেন বি বেটাৰ। বাট এগেইন ইট ইজ এ ভেৰি ৰিলেটিভ থিং। আপোনালোকৰ এটা ষ্টেণ্ডাৰ্ড ভিউ নাথাকে CSET-ৰ ক্ষেত্ৰত, বাট ইউ কেনট ইগন'ৰ দ্য এপ্টিটিউড পেপাৰ, বিকজ আদাৰৱাইজ আপোনাৰ যিমান কষ্ট কৰিব এইফালে হিষ্ট্ৰী, পলিটি, ইকনমি চব মানে অথলৈ যাব। আৰু লাষ্ট বাট দ্য মষ্ট চিগনিফিকেণ্ট এণ্ড মষ্ট ইউ কেন চে চেলেঞ্জিং পাৰ্ট অফ চিভিল চাৰ্ভিচ প্ৰিপেৰেশ্যন ইজ কাৰেণ্ট এফেয়াৰ্ছ, বিকজ বস্তুবিলাক ডেভেলপ হৈ থাকে, নিউজ ডেভেলপ হৈ থাকে। আমাৰ ফোমো মেক্সিমাম আমি ফোমো ফিল কৰোঁ, ফিয়াৰ অফ মিছিং আউট ফিল কৰোঁ কাৰেণ্ট এফেয়াৰ্ছ লৈ পেলাই, যে আৰে আজি 5টা-10টা ভিডিঅ' আহি গ'ল কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত, 5টা-10টা টপিক আহি গ'ল এদিনতে। চ' সেইকেইটি মই পঢ়িব লাগিব, কালিৰ কেইটা আছে, অকল যদি দুদিন ক'ৰবাত কিবা অসুখ হৈ গ'ল পেণ্ডিং থাকিলে সেইবিলাক থাকে। চ' ইট ইজ ইজি ফৰ আছ টু গেট অভাৰৱেলমড, ইট ইজ ইজি ফৰ আছ টু বি এংচিয়াছ এবাউট কাৰেণ্ট এফেয়াৰ্ছ। বাট মোৰ কথাটো যদি আপুনি ট্ৰাষ্ট কৰে, দেন মই ক'ম যে নিজৰ যিখিনি ষ্টেটিক
চিলেবাছ এইখিনিৰ ওপৰত প্ৰপাৰ কামাণ্ড আনি লওক আৰু কাৰেণ্ট এফেয়াৰ্ছত কাৰো প্ৰপাৰ কামাণ্ড নাথাকে আপুনি নিজকে ট্ৰাষ্ট কৰিব লাগিব যে মই ইমানকেইটা টপিকে চাম ভালকে কৰিম আৰু ৰেণ্ডম বস্তুৰ পিছফালে দৌৰি নাথাকো আৰু সেইখিনিৰ ভিতৰত যদি মোৰ আহে মই বস্তুখিনি মেনেজ কৰিম চাব তেতিয়া পৰীক্ষা আপোনাৰ ভাল হ'ব বিকজ ইউ উইল বি কণ্টেণ্ট ফ্ৰম ইনচাইড ইউ উইল বি হেপী ফ্ৰম ইনচাইড আপোনাৰ এংজাইটি নাথাকে তেতিয়া আপুনি পঢ়াৰ সময়ত আপোনাৰ এটা ষ্টেবল মাইণ্ডত পঢ়িব পাৰিব যে অ'কে মই আজি এক মাহত মই ধৰক 20টা টপিকেই মই ভালকে চালো এই 20টা টপিক মই ভালকে কৰি ললো না কি এভৰি ডে দৌৰি আছে এতিয়াতো মানুহক মানে দেৰ ইজ এন এটমস্ফিয়াৰ অফ মেকিং পিপল পেনিক বিকজ every day you are seeing videos, you are seeing notes coming up on current affairs and you feel like you are lacking somewhere. But আমাৰ নিউজটোতো চিভিল চাৰ্ভিচৰ কাৰণে নোলায় নিউজটোতো এনেই মানুহৰ মানে এভৰিডে নিউজ ওলায় সব নিউজটোতো ইম্পৰ্টেণ্ট নহয় বা তাত আমি প্ৰপাৰলি যদি কিউৰেট নকৰো প্ৰপাৰলি যদি আমি বস্তুটো আইডেন্টিফাই কৰি পেলাই নকৰো তেতিয়াহ'লে কি হ'ব আমি ৰেণ্ডম বস্তু পিছফালে দৌৰি থাকিম এইটোতো কুইজ শ্ব' নহয় চিভিল চাৰ্ভিচ প্ৰিপাৰেচনটো এটা পাৰপাছ থাকে ৰেণ্ডম ট্ৰিভিয়া নাথাকে ইয়াত চ' আমি নিউজ এটা ডেভেলপ হ'বলৈও টাইম লাগে আমাৰ এনেকুৱা বহুত ক্ষেত্ৰত দেখা যায় এটা নিউজ আহে সেই নিউজটোৱে 10 দিন 15 দিন চলি থাকে এতিয়া আপুনি এভৰি ডে সেইটোৰ ওপৰতে বস্তু চাই থাকিলেতো আপোনাৰ লাভ নাই আইডিয়েলি কি হ'ব লাগে যে 10 দিনৰ পিছত আপুনি গোটেইটো কনচলিডেটেড ভিউ এটা যদি ল'ব পাৰে দেন ডেট ইজ এনাফ তাৰপিছত ধৰক আমাৰ মেগাজিনছ বিলাকৰো এগেইন there is nothing wrong with them they are very good আপোনাৰটো লাভেই হ'ব আপুনি যদি ইমানখিনি পঢ়িব পাৰে বাট ফ্ৰম পাৰ্চনেল এক্সপিৰিয়েঞ্চ আই কেন টেল ইউ ইমানখিনি মনত ৰখাটো পৰীক্ষাত একচুৱেলি মেইন মানে কামত সিমান আহে নে নাহে মই আই এম ৰিয়েলি মানে পাৰ্চনেলি আই হেভ ডাউট যে হয়তো কোনোবাই আপোনালোকৰ ইমান বেছি মেধাৱী হ'ব পাৰে যে গোটেইখিনি মনত থাকিব পাৰে বাট সিমান বেছি নাথাকে আৰু আমি মানে বক ডাউন হৈ থাকো কাৰণ আমি কিমান কমপ্লিট কৰিছো কেইখন কিতাপ পঢ়িছো সেইটো কাউণ্ট নকৰেটো আচল কাউণ্ট কি কৰে যে আপুনি পঢ়া বস্তুটো পৰীক্ষাত আপুনি ইউজ কৰিব পাৰিছে নে নাই চ' সেইটো যদি কৰিব নোৱাৰে তেতিয়াহ'লে পঢ়িটো লাভ নাই আপুনি যেইখন কিতাপেই নপঢ়ক বা যিমান ঘণ্টাই নপঢ়ক চ' এনেকুৱা বস্তুৱে পঢ়িব এগেইন আইডেন্টিফাই কৰি যিখিনি আপুনি কমপ্লিট কৰিব পাৰে মান্থলি মেগাজিন বিলাকত আজিকালি এনেকুৱা হৈছে অন এন এভাৰেজ এভৰি মান্থ ইউ হেভ 100+ টপিকছ which is very difficult to complete ৰিডিং ওৱান্স এবাৰ পঢ়ি ভালকে বুজি পোৱাটোৱে টাইম তাৰপিছত আপুনি মাল্টিপল টাইমছ ৰিভিজন কৰি পেলাই মনত ৰাখিব নোটছ বনাব বা তাৰ ইম্পৰ্টেণ্ট পইণ্ট উলিয়াই ল'ব আৰু পৰীক্ষাত আহিব সেইটো এটাটো এগেইন ডেট ইজ এ লং শ্বট ষ্টেটিক চিলেবাছো থাকে বাট মই এইটো কথাও ক'ম যে যদি কিবা বহুত বেছি ইম্পৰ্টেণ্ট বস্তু আছে যিটো আপোনাৰ মিছ হৈ গ'ল তেতিয়াহ'লে আপুনি বেকলগ ক্লিয়াৰ কৰাৰ কাৰণে সেইবিলাক ভাল হয় মান্থলি মেগাজিন যে কিবা এটা চে ফৰ এক্সাম্পল যোৱা লাষ্ট দুমাহৰ যিখিনি ধৰক একদম হট টপিকছ আপুনি চাপ'জ একেবাৰে চোৱা নাই তেতিয়া আপুনি 2 মাহৰ মেগাজিন উঠাই আটাইতকৈ হট টপিক কেইটা কি গোটেইখন পঢ়িব নালাগে যেনেকে ধৰক অসমৰ কাৰণে এতিয়া ধৰক আলফাৰ যিটো এগ্ৰিমেণ্ট হৈ গ'ল বা ডিলিমিটেশ্যন ৱাজ ইন নিউজ তাৰ পৰা বাকী ওমেন্স ৰিজাৰ্ভেশ্যন বিল ৱাজ ইন নিউজ ৰিজাৰ্ভেশ্যন এক্ট চ' এইবিলাকত কি কি চেঞ্জেছ আহিছে চ' এই বস্তুবিলাকৰ একজেক্টলি কাৰণ সেইটোতো কনচলিডেটেড ৱেতে থাকিব গোটেই মাহটোৰ বস্তুখিনি থাকিব তাত আপুনি আপোনাৰ কাৰণে ইউজফুল হ'ব পাৰে কিন্তু মই এইটো পৰ্যায়ত ক'ম যে মানে ডেইলি আপুনি কি যদি কৰি আছে দেন ইট কেন ইফ ইউ কেন ডু ইট ইজ ৱেল এণ্ড গুড বাট আপুনি মানে প্ৰিপাৰেশ্যন লৈ পেলাই ইউ শুড বি ভেৰি কমফৰ্টেবল উইথ ইয়ৰ চেল্ফ ইউ শুড নট বি অলৱেজ ইন এন এংজাইটি কি মোৰ আজি এইটো চাব আছে এইটো কৰিব আছে সেইটো কৰিব আছে ন সেনেকুৱা যদি আপোনাক কিবা এটা বস্তু আপোনাক দৌৰাইছে দেন এভইড ইট আল্টিমেটলি আমাৰ টাৰ্গেটটো হ'ব লাগে আমাৰ ষ্টেটিক চিলেবাছত উই নিড প্ৰপাৰ কামাণ্ড অন ইট আৰু কাৰেণ্ট এফেয়াৰ্ছটো আমি মেনেজ কৰিব লাগে সেইটোৱে ফৰ্মুলা হয় চিভিল চাৰ্ভিচ প্ৰিপাৰেশ্যনৰ মানে যাৰ চিলেকশ্যন হয় পলিটি ইকনমি জিঅ'গ্ৰাফি হিষ্ট্ৰী এইবিলাকত ভাল কামাণ্ড থাকে আৰু কাৰেণ্ট এফেয়াৰ্ছটো মেনেজ কৰে কাৰেণ্ট এফেয়াৰ্ছত কামাণ্ড নাথাকে কাৰো সিমান বেছি কাৰণ ইট ইজ এ চেঞ্জিং থিং হয়তো আপোনাৰ পঢ়া বস্তু আহি গ'লে পাৰি গ'ল নহয় আৰু কাৰেণ্ট এফেয়াৰ্ছটো ষ্টেণ্ড এলোন ছাবজেক্ট নহয় ইয়াৰ ইট হেজ লিংক উইথ ইকনমি পলিটি হিষ্ট্ৰী জিঅ'গ্ৰাফি এনভাইৰনমেণ্ট এইবিলাকৰ ওপৰতেতো কাৰেণ্ট এফেয়াৰ্ছ থাকে চ' দিছ ইজ দ্য বেছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ ইজ দ্য ডাইনামিক পাৰ্ট অফ দিছ বেছ চ' that will always be a flux in a flux সদায় এটা চেঞ্জ এটা থাকিব চ' বি মাইণ্ডফুল এই এৱেৰনেছটো বহুত দৰকাৰী হয় জাষ্ট আমি ব্লাইণ্ডলি আৰম্ভ কৰি দিলো প্ৰিপাৰেশ্যন এতিয়া মই হিষ্ট্ৰী পঢ়ি শেষ কৰিম তাৰ পৰা পলিটি পঢ়ি শেষ কৰিম তাৰ পৰা জিঅ'গ্ৰাফি পঢ়িম এনেকে পৰীক্ষা নহয়
আপুনি মই যেনেকে লাষ্ট ক্লাছত মানে লাষ্ট ইণ্টাৰেকশ্যনত কৈছিলো যে কিবা এটা পঢ়িলেও আমি টাৰ্গেটেড ৱে টেষ্ট লৈ লৈ মানে আমি বস্তুটো কনচলিডেট কৰি কৰি শেষ কৰিব লাগিব, নাকি মানে গোটেইটো শেষ কৰিলো তাৰপিছত আকৌ টেষ্ট দিলো একো মনত নাথাকিল প্ৰথমৰ খিনি, সেনেকুৱা নহয়। নিজকে এটা প্ৰপাৰ প্লেন বনাই যে মই এতিয়া নেক্সট এইটো উইকত এইটো টাৰ্গেট কৰিছো যে মই পলিটি পঢ়িম, পলিটি এইকেইটা পঢ়িলো, 2টা চেপ্টাৰ পঢ়িলো, সেইটোৰ ওপৰত টেষ্ট দিলো বা জেনেৰেলি টেষ্ট দিলো, যিখিনি বুজি নাপোৱা বা যিখিনি মোৰ থাকি গ'ল সেইখিনি মই নোটছ খিনি দি চাইছো, যাতে আপোনাৰ ফিল হয় যে ইউ হেভ কমপ্লিটেড সামথিং। দ্যাট ইজ ভেৰি ইম্পৰ্টেণ্ট, দ্য সেন্স অফ কমপ্লিশন। হা, দ্য সেন্স অফ কমপ্লিশন ইজ ভেৰি ইম্পৰ্টেণ্ট ইন চিভিল সাৰ্ভিস প্ৰিপাৰেশ্যন। আপুনি ৰাতি শোৱাৰ সময়লৈ আপোনাৰ এটা বস্তুটো কমপ্লিট হোৱাৰ এটা ফিল এটা আহিলে আপুনি বহুত কন্টেন্ট ফিল কৰিব, আৰু ফিলিং অফ কন্টেন্টমেন্টৰ ফিলিংটো বহুত ইম্পৰ্টেণ্ট হয়। নহলে সদায় যদি আপোনাৰ শোৱাৰ সময়ত এনেকুৱা লাগি থাকে বহুত বস্তু থাকি গ'ল, একো পঢ়া হোৱা নাই, এনেকুৱা টাইপ যদি এটা ফিলিঙত থাকে তেতিয়াহ'লে আপোনাৰ মাইণ্ডত নলেজটো সেটেল নহ'ব। আৰু মানে মই এইটো ৰিপিট কৰিম, ভেৰি ইম্পৰ্টেণ্ট ফেক্ট, ইউ আৰ নট ষ্টাডিং টু কমপ্লিট নাম্বাৰ অফ আৱাৰ্ছ বা নাম্বাৰ অফ বুকছ। হা, কিমান কিতাপ পঢ়িছে, কিমান ঘন্টা পঢ়িছে সেইটো মেটাৰ নকৰে আপোনাৰ কাৰণে। আপোনাৰ কাৰণে মেটাৰ কৰা এটাই পেৰামিটাৰ বা এটাই কাৰেঞ্চি আপোনাৰ, যে হোৱাট এভাৰ ইউ আৰ ষ্টাডিং, ইজ ইট ইউজফুল ইন দ্য এক্সাম, উইল ইউ বি এবল টু ইউজ ইট ইন এক্সাম। পৰীক্ষাত আপুনি সেই বস্তুটো আপোনাৰ কামত আহিবনে? নহলেতো, আৰু এইটো এটা প্ৰেডিকামেণ্টে হয়, আমি যিমানখিনি পঢ়ো তাৰ হয়তো 70 to 80% আমাৰ পৰীক্ষাত ডাইৰেক্টলি নাহে, বাট ষ্টিল আমাৰ এফৰ্টটো এইটোৱে থাকিব লাগে যে এই বস্তুটো যদি পৰীক্ষাত আহে মই এনেকে লিখিম, বা বস্তুটো পৰীক্ষাৰ পাৰ্সপেক্টিভত আমি প্ৰিপাৰেশ্যন কৰিব লাগে, নাকি আমি জাষ্ট নলেজ বা ঘন্টা বা টাইম পাৰ্সপেক্টিভত প্ৰিপাৰেশ্যন কৰাটো। আই হোপ I can make you clear what I am trying to communicate to you, and this is a very essential part we miss. We just directly jump into the preparation without understanding the syllabus, without understanding the nitty-gritties of the exam. প্ৰথমতে পৰীক্ষাটো কি হয়, পৰীক্ষাত কি কি এছপেক্ট আমি ক্লিয়াৰ কৰিব লাগে সেইখিনি গম নোপোৱাকে যদি নামো, তেতিয়াহ'লে আমাৰ বহুত ইম্পৰ্টেণ্ট সময় ৱেষ্ট হৈ যায়। আৰু মই মানে আই উইচ আপোনালোকৰ মানে বেছি সময় নালাগে, কাৰণ ইট ইজ এ ভেৰি টেক্সিং প্ৰচেছ। এটা পৰীক্ষা কমপ্লিট কৰোঁতে 2 বছৰ লাগি যায় প্ৰিপাৰেশ্যন কৰি পৰীক্ষা দি পেলাই। চ' এটা বা দুটা এটেম্পটতকে বেছি মই ছাজেষ্ট নকৰো কাকো দিয়াটো, কাৰণ এইটো হেল্ডি নহয় ইমান বছৰ ধৰি আপুনি এনেকে লাগি থকাটো কিবা এটা এনেকুৱা হেৰি এটা। There are many things to do in life, but if you are investing your 2, 3, 4 years of your time, then you should invest it in a way that creates the maximum chances for your success. That is my only wish, and I hope I can be of use regarding that. Aru syllabus to jodi, I hope you have the syllabus with you. যদি নাই তো চাই ল'ব, ৱেবছাইটতে পায়। প্ৰিলিম এই যিটো মই এতিয়া যিটো ডিফাৰেঞ্চিয়েট কৰি দিলো, ইয়াতে সেই প্ৰিলিমিনাৰীটো সেইটোৱে আছে, আপোনাৰ কাৰেণ্টছ, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি, ইকনমি, এনভাইৰনমেন্ট, সায়েন্স। চ' এইখিনি বস্তুৱে আছে। মেইনছৰ চিলেবাছটো যেনিবা অলপ বেছি ডিটেইলড হয়, কিন্তু you have to go along those subjects only in a methodical manner, and I'm sure success will not be a distant dream if you do it in a proper manner and with a proper strategy. All the best. Thank you.